সান্ধ্যআইনৰ মাজতে নিশা শৰাইঘাট দলঙত চাঞ্চল্যকৰ ঘটনা। শৰাইঘাটৰ নতুন দলঙৰ ওপৰত দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ গ'ল ৰেল বিভাগৰ কৰ্মচাৰীৰ মৃতদেহ। সন্তোষ প্ৰসাদ নামৰ ৰেল বিভাগৰ কৰ্মচাৰীজনক ডিঙি ৰেপি পেটত হানি খুচি নিশংসভাৱে হত্যা কৰিছিল ফুলখালী এক মোহনগিৰিয়ে। হত্যা কৰি বস্তাৰে বান্ধি বাকচত ভৰাই আনিছিল মৃতদেহটো। চাৰিজনীয়া দুৰ্বৃত্তৰ দলে জালুকবাৰী সদিলাপুৰত হত্যাকাণ্ড সংঘটিত কৰি স্কুটিৰে আনি থকা সময়তে আৰক্ষীৰ তহলদাৰী দলক দেখি শৰাইঘাট দলঙৰ মাজত স্কুটিৰ পৰা পেলাই থৈ গৈছিল মৃতদেহটো। কামৰূপ জিলা আৰক্ষীৰ এটা দলে খেদি খেদি কৰায়ত্ব কৰে মোহন গিৰি নামৰ এটা দুৰ্বৃত্তক। অৱশ্যে এতিয়াও পলাতক হৈ আছে আন তিনিটা দুৰ্বৃত্ত। মৃতদেহ কঢ়িয়াই না AA01DX5822 নম্বৰ স্কুটিখন আৰক্ষীয়ে জব্দ কৰিছে। উল্লেখযোগ্য যে নিহত সন্তোষ প্ৰসাদ মালিগাঁও ৰেলৱে কলনীৰ বাসিন্দা আছিল। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে সান্ধ্যআইনৰ মাজতে নিশা শৰাইঘাট দলঙত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। শৰাইঘাটৰ নতুন দলঙৰ ওপৰত দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ গ'ল ৰেল বিভাগৰ কৰ্মচাৰীৰ মৃতদেহ। সন্তোষ প্ৰসাদ নামৰ এই ৰেল বিভাগৰ কৰ্মচাৰীজনক ডিঙি ৰেপি পেটত হানি খুচি নিশংসভাৱে হত্যা কৰিছিল ফুলখালীয়েক মোহনগিৰিয়ে। আৰু হত্যা কৰি বস্তাৰে বান্ধি বাকচত ভৰাই আনিছিল মৃতদেহটো। চাৰিজনীয়া দুৰ্বৃত্তৰ দলে জালুকবাৰী সদিলাপুৰত এই হত্যাকাণ্ড সংঘটিত কৰি স্কুটিৰে আনি থকা সময়তে আৰক্ষীয়ে এটা তহলদাৰী দলক দেখে আৰু ততাতৈয়াকৈ শৰাইঘাট দলঙৰ মাজত স্কুটিৰ পৰা পেলাই থৈ গৈছিল মৃতদেহটো। কামৰূপ জিলা আৰক্ষীৰ এটা দলে খেদি খেদি কৰায়ত্ব কৰে মোহনগিৰি নামৰ এটা দুৰ্বৃত্তক। অৱশ্যে তিনিটা দুৰ্বৃত্ত এতিয়াও পলাতক অৱস্থাত আছে। আৰু মৃতদেহ কঢ়িয়াই না যিখন স্কুটি আৰু স্কুটিখনৰ নম্বৰ হৈছে AA01DX5822 আৰু স্কুটিখন আৰক্ষীয়ে জব্দ কৰিছে। উল্লেখযোগ্য যে যিজন ব্যক্তি নিহত হৈছে সন্তোষ প্ৰসাদ তেওঁ মালিগাঁও ৰেলৱে কলনীৰ বাসিন্দা আছিল। কি কাৰণত হত্যাকাণ্ডৰ বলি হ'ল এজন ব্যক্তি, হত্যাৰ আঁৰত কি ৰহস্য লুকাইছে সেয়া কিন্তু এতিয়াও পোহৰলৈ অহা নাই। কিন্তু নিশা শৰাইঘাটত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ওপৰত নতুন শৰাইঘাট দলঙৰ ওপৰত এটা টাংকত এটা ডেড বডি আমি পাইছিলোঁ আৰু সেই ডেড বডি যোনে লৈ গৈছিলে সেই মানুহজনকো আমি কৰায়ত্ব কৰিছোঁ কামৰূপ আৰক্ষী থানাৰ সহযোগত। তাৰে এতিয়া সোধপোছ চলি আছে আৰু যিজন মৃতক তেখেতৰ চিনাক্ত হৈছে তেখেতৰ নাম সন্তোষ প্ৰসাদ। তেওঁ ৰেলৱেত চাকৰি কৰে আৰু আমি প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছোঁ। ইনভেষ্টিগেশ্যনত আপোনাৰ দুয়োটা আমি লিড পাইছোঁ, সেইটো আমি ইনভেষ্টিগেশ্যনৰ খাতিৰত আপোনাক ক'ব নোৱাৰিম। আৰু আমাৰ টীম আমি বনাই দিছোঁ, তেনেকৈ টীমবিলাক বিভিন্ন জেগাত গৈছে আৰু আমাৰ ইনভেষ্টিগেশ্যন আৰম্ভ হৈ গৈছে। আৰু কৰায়ত্ব কৰাজনৰ ভিনীয়েক হয় আৰু বাকী সবিশেষ আমি এই মুহূৰ্তত আপোনালোকক জনাব পৰা অৱস্থাত নাই, যিহেতুকে ইনভেষ্টিগেশ্যনটো জাষ্ট আৰম্ভ হৈছে। সেইটো মই কৈছোঁ, আৰু নিশা শৰাইঘাটত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। আৰু এই ঘটনা সন্দৰ্ভত আমি এই মুহূৰ্তত শেহতীয়া তথ্যৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অৱন দত্তৰ সৈতে। অৱন, যিহেতু শৰাইঘাটত এই নিশা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, চাৰিটা দুৰ্বৃত্ত জড়িত আছিল এই সমগ্ৰ ঘটনাৰ আঁৰত আৰু সান্ধ্যআইনৰ মাজতে এই ঘটনা সংঘটিত কৰি মৃতদেহ ইতিমধ্যে পেলাই থৈ গৈছে। গতিকে এজন দুৰ্বৃত্তক আৰক্ষীয়ে আটক কৰিছে, গতিকে কি কাৰণ জড়িত থাকিব পাৰে সমগ্ৰ ঘটনাৰ আঁৰত, কিবা তথ্য বৰ্তমানলৈকে পোহৰলৈ আহিছে নেকি? হয় সংগমিত, ক'ব লাগিব যে গুৱাহাটীত যি কালি এখন নিশংস হত্যাকাণ্ড সংঘটিত হ'ল, এই হত্যাকাণ্ডত চাৰিজন লোক জড়িত হৈ আছিল। এই চাৰিজনৰ এজনক যি ঘটনাস্থলীতে তেখেতলোকে কৰায়ত্ব কৰে আৰু তেওঁক লৈ পেলাই সমগ্ৰ যি ঘটনা সেই ঘটনাৰ সন্দৰ্ভত অনুসন্ধান চলাই আছে। যিহেতু তেওঁ সম্পৰ্কীয় ভিনীয়েক, গতিকে এই ক্ষেত্ৰত প্ৰাথমিক তদন্ত হিচাপে জনাইছে যে ইয়াকে যি পৰিয়ালকেন্দ্ৰিক বা সম্পত্তিকেন্দ্ৰিক এক সংঘাত বুলি জনা গৈছে। হয় অৱন দত্ত, আপোনাক ধন্যবাদ জনাইছোঁ। আমি পুনৰবাৰ জনাইছোঁ যে সান্ধ্যআইনৰ মাজতে নিশা শৰাইঘাটত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু যিজন ব্যক্তি ইতিমধ্যে নিহত হৈছে তেওঁ পৰিচয় উদ্ধাৰ কৰা হৈছে। তেওঁ সন্তোষ প্ৰসাদ, তেওঁ ৰেল বিভাগৰ কৰ্মচাৰী। এই কৰ্মচাৰীজনক ডিঙিৰ ৰেপি পেটত হানি খুচি নিশংসভাৱে হত্যা কৰিছিল ফুলখালীয়েক মোহনগিৰিয়ে। আৰু হত্যা কৰি বস্তাৰে বান্ধি বাকচত ভৰাই আনিছিল মৃতদেহটো। চাৰিজনে দুৰ্বৃত্তৰ দলে জালুকবাৰী সদিলাপুৰতে হত্যাকাণ্ড সংঘটিত কৰি স্কুটিৰে মৃতদেহ আনি থকাৰ সময়তে আৰক্ষীৰ তহলদাৰী দলক দেখি শৰাইঘাট দলঙৰ মাজত স্কুটিৰ পৰা পেলাই থৈ গৈছিল মৃতদেহটো। পৰৱৰ্তী সময়ত কামৰূপ জিলা আৰক্ষী এটা দলে চাৰিজন দুৰ্বৃত্তৰ এজনক আটক কৰিবলৈ সক্ষম হৈছে। তিনিটা দুৰ্বৃত্ত এতিয়াও পলাতক অৱস্থাত আছে আৰু নিশ্চিতভাৱে আৰক্ষীৰ অধিক তদন্তৰ পিছতে আৰু তথ্য পোহৰলৈ আহিব।